sir or din bea. Sir mane amar Jahangir sir. Rise or lock up or OC sir Jahangir. Robo, asol kothatu olop beleg. Sir mane olop romantic. Tatiyako botoru fantastic. Sare eta bea kam korise. Horu pothar rise sai asil. এদিন নহয় দুদিন নহয় সারৰ কুঠালৈ আহে হদাই নতুন নতুন বান্ধৱী হদাই নতুন নতুন বান্ধৱী দেখি ৰাইজৰ চকু পৰিল দিলে নহয় লকআপ কৰি সক আমি বহুত দিনৰ পৰা আমি গম পাই আছিলোঁ সুঙাজানৰ ভাৰপ্ৰাপ্ত ওসি নূৰ জাহাঙ্গীৰ আহমেদে ৰাতি ৰাতি সোৱালী আনি ৰাখে আজি তেওঁক আমি হাতেলতে আমাৰ কেবাটাও সংগঠনে আজি আমি ধৰিছোঁ আমি গোপন ভিত গোপন এটা খবৰত আমি গম পাইছিলোঁ তেখেতে এনেকে ধৰণে হৰু পঠাৰ যেতিয়া আছিল তেখেতে হৰু পঠাৰটো এনেকুৱা ধৰণৰ এটা কাম কৰি তেখেতে সাসপেনশন হৈছিল স্পষ্ট এটা কথা যে এই ওসিজনক অতি শীঘ্ৰে সাসপেনশন নহয় চাকৰিৰ পৰা নিলম্বন কৰিব লাগে লকআপ মানে হাউস এৰেষ্ট যিটো কোঠাত বান্ধৱীৰ লগত আছিল দিলে ৰাইজে তলা লগায় তাৰ পিছত খবৰ দিলে উৰ্ধতন কৰ্তৃপক্ষলৈ সাৰৰ থানা আছিল সুঙাজান রাইজে উজানে সাৰ যে পূৰ্বে বিবাহিত হে গণ্ডগোলটো লাগি গল আমি সাৰ সাৰ বুলি কৈ থকাজন সুঙাজান থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নূৰ জাহাঙ্গীৰ আহমেদ আকো সাৰ যে বিপদত পৰিছে গম পালে থনহিৰি মহকুমা আৰক্ষীয়ে ঘটনাস্থলীত আহি উপস্থিত হল উচ্চ পদস্থ আৰক্ষী পিছে কেছটো নগেন জাহাঙ্গীৰ সাৰ আছিল কোঠাটোৰ ভিতৰত এগৰাকী বান্ধৱীৰ সৈতে সাৰক উদ্ধাৰ কৰিলে ধনশিৰি মহকুমা আৰক্ষীয়ে কিন্তু ৰাইজো জানো কম সাৰৰ ওপৰত দিলে এজাহাৰ এতিয়া বান্ধৱীগৰাকী বা কোন আমিও নাজানো কিন্তু দিন বেয়া আছিল কেছটো নগেন হৈ গ'ল অসম প্ৰশাসনৰ আৰক্ষী প্ৰশাসনৰ সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীক আমি এটা কথা আমি আহ্বান জনাইছোঁ সুঙাজানবাসী ৰাইজৰ হিচাপে যে যিহেতু এই আৰক্ষী প্ৰশাসনৰ ইয়াৰ পূৰ্বে আচলতে এনেকুৱা ধৰণৰ নাৰী নিৰ্যাতনৰ ধৰণৰ ঘটনা আচলতে সংঘটিত কৰি আহিছে বুলি আমি ইতিমধ্যে গম পাইছোঁ গতিকে অতি সোনকালে আচলতে এই আৰক্ষী প্ৰশাসনজনক আচলতে নূৰ জাহাঙ্গীৰ আহমেদ ওচি মহাশয়জনক আচলতে তৎকালীনভাৱে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আচলতে উচিত শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি সুঙাজানবাসী ৰাইজৰ হিচাপে আমি দাবী উত্থাপন কৰিছোঁ অলপতে মৰিয়নীৰ জেবেৰাপাৰ আৰক্ষী চকীৰ পিছফালে জাবৰৰ দমত উদ্ধাৰ হৈছিল মৃত সদ্যজাত শিশু আমি কোৱা নাই যে সেয়া আৰক্ষীৰে কাণ্ড কিন্তু খাকী পোছাকত দাগবোৰ লাগিবলৈ দিয়া উচিত নহয় দাগ লাগিলে গোটেই ব্যৱস্থাটোৰ ওপৰতে আস্থা নাথাকিব ৰাইজৰ এতিয়াৰ পৰা কোনে বাৰু ভাল চকুৰে চাব আৰক্ষী বিষয়া নূৰ জাহাঙ্গীৰ আহমেদক সৰুপথাৰৰ পৰা অৱনী শৰ্মাৰ ৰিপৰ্ট DY365